Hello, welcome to Scordemy IAS. Good afternoon everyone. So project dina nisna aji ami kisuman important current affairs or topic loi aisu jot ami discuss korim aji geo-economic fault of the US Israel-Iran conflict. So US Israel-Iran conflict amar India geo-economic or uporat keneka impact pelaise hetu ami discuss korim. Tar bisot ami discuss korim PM Kisan jitu PM Kisan newsot ase kior karone newsot ase karon aji amar honorable prime minister Narendra Modi Damoria aji amar Ohomot aise aru PM Kisan 22 ইনষ্টলমেন্ট যেটো যে আমাৰ অসমৰ পৰা নেশনাল ইনষ্টলমেন্টটো অসমৰ পৰা ডিক্লেয়াৰ কৰা হৈ আছে তাৰ পিছত পঢ়িম বিকশিত ভাৰত ইউথ পাৰ্লিয়ামেন্ট যোৱাকালি আমি দেখা পাইছিলো আমাৰ ষ্টেট এছেম্বলিত বিকশিত ভাৰত ইউথ পাৰ্লিয়ামেন্টৰ এটা ষ্টেট লেভেল এটা এছেম্বলি কণ্ডাক্ট কৰা আছিল যেটো আমাৰ নিউজত আছে সো আমি এটা টপিক আজি ডিসকাস কৰি আছো যিখিনি আমাৰ প্ৰিলিমছ বা মেইনছ পাৰ্সপেক্টিভত বহুত ইম্পৰ্টেন্ট হৈ যায় প্ৰথমটো টপিক আমাৰ মেইনছৰ পৰা আহিব পাৰে আৰু ইয়াতে কিছুমান ফ্যাক্ট আছে প্ৰিলিমছতো খুদিব পাৰে সময় নষ্ট নকৰাকে প্ৰথমটো আৰম্ভ কৰি আছো ইকোনমিক ফল্ট অফ দা ইউএস ইজৰাইল ইৰান কনফ্লিক্ট ইয়াতে দেখা পাইছো ইৰান আছে তলত কি আছে ইউএই আছে তাৰ পিছত এই যেটো যে গালফ দেখা পাইছা যেটো ষ্টেট বেসিক্যালি তো কাক কানেক্ট কৰি আছে পাৰ্সিয়ান গালফ আৰু কি গালফ অফ ওমানক কানেক্ট কৰি আছে যেটো ষ্টেট এটো ষ্টেট অফ হৰমুজ বুলি কোৱা হয় আৰু এই ষ্টেট অফ হৰমুজক ইৰানিয়ান ৰিভলিউশনাৰী গাৰ্ড কৰ্পছ যেটো আছে এই গাৰ্ড কৰ্পছটোৱে আইআৰজিসি এটো কন্ট্ৰোল কৰি বহি আছে আৰু এই ষ্টেট অফ হৰমুজৰ ফালে কমপ্লিট ট্ৰেড বন্ধ কৰি দি দিছে আৰু কমপ্লিট ট্ৰেড বন্ধ কৰাৰ লগে লগে আমাৰ ইণ্ডিয়াৰ জিও ইকোনমিকৰ ওপৰত এটা ডাঙৰ ইম্প্যাক্ট পৰিছে সো এইখিনি বস্তু আমি ডিসকাস কৰিম আজি যদি চাও আমি আমাৰ সিলেবাসৰ জিএস পেপাৰ 2 ইন্টাৰনেশনাল ৰিলেশন আৰু প্ৰিলিমছ পাৰ্সপেক্টিভত ইম্পৰ্টেন্ট কোৱেশ্যনত এক্সামত আহিব চান্সেস আছে Why in the news the US-Israel conflict with Iran has disrupted global supply chain and exposed India's vulnerability in energy, trade, inflation, threatening its Goldilocks balance of high growth and low inflation. It also creates a foreign policy dilemma for India's strategic autonomy as it maintains ties with US, Israel, Iran. কারণ আমি গম পাও ইন্ডিয়া ইউএস ইজরাইল আৰু ইৰানৰ লগত ভাল ফ্ৰেণ্ডশিপ বনাই ৰাখি আছে প্লাস ৰাছিয়াৰ লগতো ইন্ডিয়াৰ এটা ভাল ফ্ৰেণ্ডশিপ আছে আৰু এই ইউএস ইজরাইল ভাৰ্সেস ইৰানৰ মাজত যেটো যুদ্ধ চলি আছে এই যুদ্ধটোৱে আমাৰ ইন্ডিয়াৰ স্ট্ৰেটেজিক অটোনমিৰ ওপৰতো এটা ডাঙৰ ডাইলেমা ক্ৰিয়েট কৰি আছে কাক ইন্ডিয়া সাপোর্ট করিব ডাইলেমা ক্রিয়েট কৰি আছে তাৰ পিছত আৰু এটা বস্তু দেখা পাইছো ইউএস ইজৰাইল আৰু ইৰানৰ কনফ্লিক্টে আমাৰ ইন্ডিয়াৰ এনাৰ্জি ট্ৰেড আৰু ইনফ্লেশন এইবিলাকৰ ওপৰত এটা ডাঙৰ ইম্প্যাক্ট পেলাই আছে সো আজি ডিসকাস কৰিম কি আমি গুটেই বস্তুখিনি আজি ডিসকাস কৰিম যেনেকা ইয়াতে সামাৰি এটা দি আছো যেনেকা গালফ অইল এলএনজি ফাৰ্টিলাইজাৰ এইবিলাকৰ ইম্পোর্ট আমাৰ কৰ পৰা হয় ষ্টেট অফ হৰমুজৰ ফালৰ পৰা আমাৰ ইন্ডিয়াত ইম্পোর্ট হয় আৰু এই যুদ্ধখনে বেসিক্যালি আমাৰ ইন্ডিয়াত কি অইল এলএনজি তাৰপিছত ফাৰ্টিলাইজাৰ এইবিলাকৰ ওপৰত এটা এনাৰ্জি সিকিউৰিটিৰ ওপৰত এটা থ্ৰেটেন লৈ আহি আছে ইন্ডিয়া মাস্ট ষ্টেণ্ড এনাৰ্জি ডাইভাৰ্সিফিকেশন ইন্ডিয়া এনাৰ্জি ডাইভাৰ্সিফিকেশন কৰিব লাগে সো আমি সাম অলপ পিছত চাই আছো গুটেখিনি বস্তু হোৱাট আৰ দা চাও আমি এতিয়া হোৱাট আৰ দা ইমপ্লিকেশন অফ ইউএস ইজৰাইল কনফ্লিক্ট অন India US Israel conflict with Iran মানে ইরানৰ লগত যেটো যে কনফ্লিক্ট হৈ আছে এটো আমাৰ ইন্ডিয়াৰ ওপৰত কেনেকা ইম্প্যাক্ট পেলাব এটাকে আমি ডিসকাস কৰি আছো যেটো আমাৰ এক্সাম পাৰ্সপেক্টিভটো বহুত ইম্পৰ্টেন্ট হৈ যাব আই হোপ সকলোৱে বুজি পাইছা যোনে চাই আছা এবাৰ কৈ দিবা হাই হেল্ল কৈ দিবা গুড আফটাৰনুন এভৰিওয়ান গুড আফটাৰনুন এভৰিওয়ান যোনে চাই আছা লাইক কৰি দিবা So what are the implication of US Israel conflict with Iran USA Israelৰ মাজত যেটো কনফ্লিক্ট হৈ আছে with Iran সেই কনফ্লিক্টে আমাৰ ইন্ডিয়াৰ ওপৰত কেনেকা ধৰণৰ ইম্প্যাক্ট পেলাব সো জিও ইকোনমিক কেনেকা ধৰণৰ ইম্প্যাক্ট পেলাব ইকোনমিৰ ওপৰত এইখিনি চাও প্ৰথমটো ইম্প্যাক্ট পেলাব আমাৰ এনাৰ্জি সিকিউৰিটিৰ ওপৰত এটা ডাঙৰ ইম্প্যাক্ট পেলাই আছে এনাৰ্জি সিকিউৰিটি এটা ওপৰত আমাৰ থ্ৰেট পৰিছে আমি গম পাও ইন্ডিয়াৰ যিমান অইল কনজাম্পশন কৰে ক্ৰুড অইল যিমান আমাৰ ইন্ডিয়া যিমান ক্ৰুড অইল কনজাম্পশন কৰে তাৰে 85% ক্ৰুড অইল ইম্পোৰ্টৰ ওপৰত ডিপেন্ড হয় মানে বাহিৰা তেলৰ ওপৰত ডিপেন্ড হয় বাকি 15% ক্ৰুড অইল আমাৰ ইন্ডিয়াই নিজে প্ৰডাকশন কৰি কেনে কনজাম কৰে বাকি 85% ক্ৰুড অইল বা অইল ইন্ডিয়াই ইম্পোৰ্টৰ ওপৰত ডিপেন্ড কৰে আৰু এই 85% ৰ 50% ক্ৰুড অইল ইন্ডিয়াই কোনফালে ইম্পোর্ট করে স্টেট অফ হরমুজৰ ফালে ইম্পোর্ট করে মনত ৰাখিবা এটা বহুত ইম্পর্টেন্ট বস্তু ফ্যাক্ট দিছো ইন্ডিয়াই 85%
ক্ৰুড অইল ইম্পৰ্টৰ ওপৰতে ডিপেণ্ড হয় আৰু তাৰে 85%ৰ ভিতৰত 50% ক্ৰুড অইল কোনফালে আহে ষ্টেট অফ হৰমুজৰ ফালে আমাৰ ইণ্ডিয়াত ইম্পৰ্ট হয় সো ইণ্ডিয়াছ ইম্পৰ্ট ওভাৰ 85% ক্ৰুড অইল এণ্ড এ সিগনিফিকেন্ট পৰ্শন অফ লিকুইফাইড নেচাৰেল গেছ LNG with a lion's share of originating from the Saudi Arab, Iraq and UAE, Qatar. So maximum আমাৰ ইণ্ডিয়া যিমান অইল আহে সব সৌদি আৰব, ইৰাক, UAE আৰু কাটাৰৰ পৰা আহে আৰু এই তেলখিনি 50% তেল ষ্টেট অফ হৰমুজৰ ফালে আহে যেটো বৰ্তমান বন্ধ হৈ আছে the disruption of the state of Hormuz paralyzed the outward flow of oil LNG from this Gulf of nation ইয়াৰ পৰা আহা বন্ধ হৈ গল so this crisis exposes India's critically low shock absorption capacity while China has aggressively stockpile 110 to 140 days of import cover India's strategic petroleum reserve hold a mere 5.33 million metric ton providing a only few day consumption cover so এতিয়া আমি যদি চাও চাইনাই অলৰেডি হিয়তৰ হাতত কিমান 110 পৰা 140 দিনৰ ইম্পৰ্ট ৰিজাৰ্ভেশন কৰি ৰাখিছে যাতে ষ্টেট অফ হৰমুজত যদি 140 দিনলৈকে যদি যুদ্ধ চলি থাকে চাইনাই হিমানখিনি ক্ৰুড অইল নিজৰ হাতত ৰিজাৰ্ভ কৰি ৰাখি থৈ দিছে কিন্তু ইণ্ডিয়াৰ হাতত অনলি 5.33 মিলিয়ন মেট্ৰিক টন ক্ৰুড অইল এতিয়া আমাৰ হাতত ৰিজাৰ্ভ হৈ আছে যেটো আৰু কেইদিন আৰু 2-3 দিন মানলৈকে চলিব তাৰ পিছত ইণ্ডিয়াত এটা অইলৰ ক্ৰাইসিস আমি দেখা পাম ক্ৰুড অইলৰ ক্ৰাইসিস এটা দেখা পাম কাৰণ বৰ্তমান ষ্টেট অফ হৰমুজ বন্ধ হৈ আছে বুজি পাইছা so surging crude oil prices up to 15% আৰু crude oil price to আমি 15% লৈকে increase হোৱাও দেখা পাম বৰ্তমান যদি crude oil price 100 টকা হৈ আছে পেট্ৰল আৰু সেই পেট্ৰলৰ price to 115 টকা লৈকে নে increase হোৱা দেখা পাম আৰু এটো কি কৰি আছে imported productৰ ওপৰত inflation হৈ আছে widen the current account deficit with a can drill India's expected to 7% plus economic growth আৰু ইণ্ডিয়াৰ যেটো 7% plus economic growth or target আছে সেই টাৰ্গেটৰ ওপৰত এটা ডাঙৰ ইম্প্যাক্ট পেলাব আৰু বুজি পাইছা সকলোৱে জনে জনে বুজি পাইছা হাই এলো এবাৰ কমেন্ট কৰি দিবা সো সেকেন্ড বস্তুটো কি এটা চালো কি আমাৰ ইণ্ডিয়াৰ কি এনাৰ্জি সিকিউৰিটিৰ ওপৰত থ্ৰেট আহিব কত আমাৰ অইলৰ ওপৰত এটা ডাঙৰ থ্ৰেট আহিব সেকেন্ড বস্তুটো কি ইণ্ডিয়াৰ এলপিজি ভালনাৰেবিলিটি দিব ইণ্ডিয়া ইজ দ্য সেকেন্ড লাৰ্জেস্ট এলপিজি কনজিউমাৰ ইন দ্য ওয়ার্ল্ডৰ ভিতৰত সবতকে সেকেন্ড লাৰ্জেস্ট এলপিজি কনজিউমাৰ কোন হয় ইণ্ডিয়া হয় লিকুইফাইড পিউৰিফাইড গ্যাস যেটো আছে আমি এজ এ গ্যাস সিলিন্ডাৰত ইউজ কৰো সো ইণ্ডিয়া সেকেন্ড লাৰ্জেস্ট কনজিউমাৰ হয় so largely due to the expansion of the clean cooking gas under the Pradhan Mantri Mantri Ujjwala Yojana so it under the second largest LPG consumer around 60% of India LPG demand it meet through the import aru tare ei je India jiman khini LPG consumption kore tare 60% ki import or uporot India depend hoi ase major import come from UAE aru ei jiman khini je LPG gas ahe ei LPG bilak UAE Qatar Saudi Arab Kuwait or pora major LPG আহে আৰু ষ্টেট অফ হৰমুজৰ ওপৰত যেতিয়া বন্ধ হৈ গৈছে একো ট্ৰেড কৰিব পৰা নাই সো এই এলপিজি কনজাম্পশন বা এলপিজিৰ ক্ৰাইসিসও আমি দেখা পাম ফাৰ্স্টত আমি অইল ক্ৰাইসিস দেখা পাইছো বা এনাৰ্জি ক্ৰাইসিস দেখা পাইছো সো ইয়াতে আমি দেখা পাম এলপিজি ক্ৰাইসিসও দেখা পাম যেনেকা এলপিজি শৰ্টেজ ইজ এবাউট 1.5 লাখ টন শৰ্টেজ দেখা পোৱা যায় ফৰ লেস দেন 2 ডেজ অফ কনজাম্পশন সো আমাৰ ইণ্ডিয়াৰ হাতত বৰ্তমান কিমান এলপিজি ষ্টৰেজ আছে 1.4 লাখ টন এলপিজি আছে গ্যাস আছে সেইখিনি আমি 2 দিনৰ কাৰণে আমি কনজাম্প কৰি দিম হোৱাইল ডেইলি ডিমান্ড ইজ 80000 টন আমাৰ ডেইলি কিমান এলপিজি লাগে 80000 টন এলপিজি লাগে আৰু সেই এলপিজি বিলাকৰ বৰ্তমান কিমান আছে আমাৰ উত্তৰত 1.4 লাখ টন এলপিজি আছে সেইখিনি অনলি 2 দিনৰ কাৰণে সো এতিয়া বৰ্তমান যদি ষ্টেট অফ হৰমুজ যদি বন্ধ হৈ থাকে এই ষ্টেট অফ হৰমুজ বন্ধ হৈ থাকিলে আৰু বেছি দিন আমি consumption করিব নোয়ারিম ক্রাইসিস আহি যাব আফটার ইনভোকিং এসেনশিয়াল কমোডিটি অ্যাক্ট 1950 গভর্নমেন্ট ডাইরেক্ট টু রিফাইন দা ম্যাক্সিমাম এলপিজি প্রোডাকশন সো এটো বস্তুটো মনত রাখিবা স্টেট অফ হরমুজ বন্ধ হোৱাৰ লগে লগে এলপিজি ক্রাইসিস দেখা পোৱা যাব থার্ড ক্রাইসিসটো যদি দেখা পাও এসেনশিয়াল কমোডিটি অ্যাক্ট 1955 India consumed around 195 million metric standard cubic meter per day of natural gas consume kori ase India with nearly half imported from the state of Hormuz so India jiman natural gas consumption kore kiman consumption kore 195 million metric standard cubic meter per day আমি কি কৰি আছো ন্যাচাৰাল গ্যাস কনজাম্পশন কৰি আছো আৰু ইয়াৰে যিমানখিনি ন্যাচাৰাল গ্যাস কনজাম্পশন ইণ্ডিয়াত কৰি আছে তাৰে 50% ন্যাচাৰাল গ্যাস কৰ পৰা আহি আছে ষ্টেট অফ হৰমুজৰ ফালে আহি আছে আৰু ষ্টেট অফ হৰমুজৰ ডিসৰাপশনে ন্যাচাৰাল গ্যাসৰ ওপৰতো ক্ৰাইসিস লৈ আহিব সো ইণ্ডিয়া হ্যাজ ইম্পৰ্ট দ্য এসেনশিয়াল কমোডিটি টু প্ৰায়োৰিটাইজ ন্যাচাৰাল গ্যাস সাপ্লাই আফটাৰ দ্য ডিসপাৰেশন অফ LNG শিপমেন্ট কমছে সো ন্যাচাৰাল গ্যাসৰ ওপৰত ডাঙৰ
থ্ৰেট আহি আছে ক্ৰাইচিছ আহিব ফাৰ্টিলাইজাৰ থ্ৰেট হ'ব 4 নম্বৰ যদি চাও আমাৰ ফাৰ্টিলাইজাৰ থ্ৰেট হৈ আছে ইণ্ডিয়া লেক mineral reserve for complex fertilizer it relies heavily on Oman India fertilizer oporot India iman fertilizer consumption kore aru hei fertilizer bilak kar oporot debate hoi ase Oman Saudi Arab Qatar for merchant ammonia so ibilakor oporot merchant ammonia er karone India Oman Saudi Arab aru Qatar er oporot depend hoi ase Oman UAE and Qatar Kuwait Saudi Arabia for sulfur Jordan for phosphoric acid and rock phosphate so ibilakor oporot ami dekha paisu pura Gulf country Oman Qatar Saudi Arab বা কুৱেইট হওক বা জৰ্ডান হওক যিমানখিনি গালফ কাণ্ট্ৰি আছে সেই গালফ কাণ্ট্ৰি বিলাকৰ ওপৰত আমাৰ ইণ্ডিয়াই ফাৰ্টিলাইজাৰ প্ৰডাক্টৰ ওপৰতো ডিপেন্ড হৈ আছে আৰু যেতিয়া আমি দেখা পাই আছো এই ষ্টেট অফ হৰমুজৰ ওপৰত যেটো থ্ৰেট আহি আছে যেটো বন্ধ কৰি দিয়া হৈ আছে ষ্টেট অফ হৰমুজ আৰু ষ্টেট অফ হৰমুজ বন্ধ কৰি দিয়াৰ লগে লগে আমি এটা বস্তু দেখা পাই আছো আমাৰ ফাৰ্টিলাইজাৰ থ্ৰেটো আহি আছে বুজি পাইছা বস্তুটো ফটামৰ ডোমেষ্টিক ইউৰিয়া প্লান্ট ৰিলি অন LNG ইম্পৰ্টেড ফ্ৰম কাটাৰ এণ্ড দ্য UAE ডোমেষ্টিক আমি ইউৰিয়া প্লান্টৰ ওপৰত কি LNG ৰ ওপৰত ডিপেন্ড কৰি আছো কাৰ ওপৰত কাটাৰ আৰু UAE কাৰেন্টলি ইণ্ডিয়া হেজ কমফৰ্টেবল ষ্টক মিল ওভাৰ 5.5 মিলিয়ন টন অফ ইউৰিয়া এজ লেট ফেব্ৰুৱাৰী 2026 এজ দ্য ৰবি সিজন কনক্লুড দ্য খাৰিফ সিজন ইজ ষ্টিল মান্থ এৱে সো এতিয়ালৈকে ফাৰ্টিলাইজাৰৰ ইমান দৰকাৰ নাই ৰবি সিজন কমপ্লিট হ'ল খাৰিফ সিজনটো আহাৰ আৰু এক মাহ দেৰি আছে আৰু 2 মাহ দেৰি আছে সো আহিলে আমি ফাৰ্টিলাইজাৰৰ ইমান এটা থ্ৰেট নহয় কাৰণ খেতি সিজনটো এতিয়া আৰম্ভ হোৱা নাই so if the blockade outlast the buffer window so যেতিয়া মানে বেসিক্যালি কি দেখা পাই আছো আমাৰ যিখিনি ইউৰিয়া লাগে আমাৰ ইউৰিয়াৰ কভাৰ খিনি এতিয়ালৈকে আছে বাট যিখিনি এমোনিয়া ফাৰ্টিলাইজাৰ বা যিখিনি কেমিক্যাল ফাৰ্টিলাইজাৰ আছে সেই কেমিক্যাল ফাৰ্টিলাইজাৰ ম্যাক্সিমাম ফাৰ্টিলাইজাৰ আমি গালফ কান্ট্ৰি বিলাকৰ ওপৰত ডিপেন্ড হৈ আছো যিখিনি আমি দেখা পাইছো ষ্টেট অফ হৰমুজৰ ফালে আহি আছে আৰু ষ্টেট অফ হৰমুজৰ ওপৰত ব্লকেজ আহাৰ কাৰণে ইৰানে সেই বস্তুখিনি বন্ধ কৰি দিয়ে আৰু বন্ধ কৰাৰ কাৰণে সেই ৰাস্তাৰে ফাৰ্টিলাইজাৰ আহাও বন্ধ হৈ যায় যিটোৰ কাৰণে ফাৰ্টিলাইজাৰ থ্ৰেটো দেখা পাই আছো Second, food and farm exporter upor threat hoy ase according to Global Trade Research Initiative GTRI nearly $11.8 billion worth of Indian food and farm export to the West Asia ekhini bostu amar Indiar pora export hoy amar jiman kini mane agricultural product ase jekhini food and farm product ase jeneka amar ohomor ki hoise kazi nemur pora arambho kori kene goja joha rice goja so ebilak amar ohomor hok ba Indiar sarifalor pora bahut agricultural product বা এগ্রি প্রোডাক্ট বা ফুড প্রোডাক্ট এই ফুড প্রোডাক্ট বিলাক আমি দেখা পাও প্রত্যেক বছরে 11.8 বিলিয়ন ডলাৰৰ প্রত্যেক বছরে ফুড প্রোডাক্ট বিলাক ওয়েস্ট এশিয়া লৈকে কি হয় বা গালফ কান্ট্রি লৈকে এক্সপোর্ট হয় সো এতে স্টেট অফ হৰমুজ বন্ধ হোৱাৰ লগে লগে ইণ্ডিয়াৰ পৰা এই এগ্ৰি প্ৰডাক্ট বিলাকৰো এক্সপোর্ট বন্ধ হৈ যায় কাউন্ট্ৰিজ লাইক সৌদি ইৰাক UAE ইৰান আর দ্য প্রাইমারি বায়ার্স অফ ইন্ডিয়ান বাসমতি রাইস বা ইণ্ডিয়াৰ পৰা বাসমতি রাইস জহা রাইস গম পাইছা ইণ্ডিয়া এক্সপোর্ট অ্যাবাউট $11.8 billion of agriculture food product waste is in 2012 last বছর আমি 11.8 billion কৈছো সো মেজর এক্সপোর্ট আইটেম কি সিরিয়াল ফ্রুট ভেজিটেবল স্পাইস ডায়েরি প্রোডাক্ট প্রসেস ফুডস এইবিলাক যায় সো বর্তমান যিখিনি দেখা পাই আছো বর্তমান স্টেট অফ হরমুজ বন্ধ হোৱাৰ লগে লগে এই এগ্ৰি প্ৰডাক্টৰ আমাৰ ইণ্ডিয়াৰ পৰা এক্সপোর্ট বন্ধ হৈ গৈছে যেটো আমাৰ ইণ্ডিয়ান এগ্ৰি মাৰ্কেট এগ্ৰিকালচাৰাল মাৰ্কেটৰ ওপৰত এটা ডাঙৰ থ্ৰেট লৈ আহিছে এটা ডাঙৰ নেগেটিভ ইম্প্যাক্ট পৰিব কোৰ ইন্ডাষ্ট্ৰিয়েল সেক্টৰৰ ওপৰতো কি পৰি আছে এটা ডাঙৰ ইম্প্যাক্ট পৰি আছে যেনেকা কোৰ যিখিনি ইন্ডাষ্ট্ৰি আছে 8টা আছে না কোৰ ইন্ডাষ্ট্ৰি সো কোৰ 8টা ইন্ডাষ্ট্ৰিৰ ওপৰতো ইম্প্যাক্ট পৰি আছে যেনেকা কনস্ট্ৰাকশন এন্ড সিমেন্ট ইন্ডাষ্ট্ৰি বা কনস্ট্ৰাকশন ইন্ডাষ্ট্ৰিৰ ওপৰত ইম্প্যাক্ট পৰি আছে ইণ্ডিয়া স'জ 68.5% of its imported limestone 62% of imported gypsum from nation like Bahrain Kuwait Oman Qatar Saudi Arab so ইণ্ডিয়াৰ যিমানখিনি লাইমস্টোন লাগে তাৰে 68% লাইমস্টোন কি ওয়েস্ট এশিয়াৰ पर आमी डिपेंड हो आसो और जिप्सम जिमान लगे तारे 62% जिप्सम आमी सऊदी अरब बा आमार वेस्ट एशियार एखिनि काउंट्रीर उपरत आमार इंडिया इम्पोर्ट डिपेंड हो आसे सो स्टेट ऑफ हरमुज बंद होवार लगे लगे एबिलाकरो इम्पोर्ट बंद हो जाए और लगालग आमी দেখা পাইছো आमार सिमेंट इंडस्ट्री बा कन्स्ट्रक्शन इंडस्ट्रीर उपरतो এটা ডাঙৰ থ্ৰেট আহি আছে বুজি পাইছা দেখা পাই আছে না কিমান ডাঙৰ আমি তো এনজয় কৰি আছো যুদ্ধ বম ফাটি আছে ইৰানত বম ফাটি আছে ইজৰাইলত বম ফাটি আছে আমি তো পুৰা ঘৰত বহি কিনে এনজয় কৰি আছো কিন্তু ৰিয়েলিটিত ইণ্ডিয়াৰ জিঅ' ইকনমিকত কেনেকা নেগেটিভ ইম্প্যাক্ট পৰি আছে ইণ্ডিয়াত কেনেকা পৰি আছে দেখা পাই আছে ন
Steel production to impact podi ase. A significant portion of India's steel industry utilize direct reduced iron due to DRI iron ekdom proper due to the direct reduced iron ase itu Indian industry steel industry use kora which run on natural gas due to natural gas or through dikine bonua hoy bujhi paise bostu to so etia natural gas basically ki natural gas or import bondo hoi jay state of Hormuz or karone natural gas or import bondo hoi geche aru natural gas or crisis or karone steel production or due to direct reduced iron or দরকার সেই বস্তুটো আমি এটা কি হৈ যাম মানে ডাইরেক্ট রিডিউস আয়রন যেটো ডিআরআই রোড সেই বস্তুটোৰ ওপৰতো থ্ৰেট আহি আছে এটা ক্ৰাইসিস দেখা পাম ডিসরাপশন ইন এলএনজি শিপমেন্ট ফ্রম কাটার এন্ড ইউএল উইল কার্টেল ডোমেস্টিক স্টিল আউটপুট সো এলএনজিৰ যেতিয়া ক্ৰাইসিস হ'ব কোন স্যার ন্যাচারাল গ্যাসৰ যেতিয়া ক্ৰাইসিস হ'ব অবিয়াসলি আমাৰ ডোমেস্টিক স্টিল ইন্ডাস্ট্রি বিলাকৰ ওপৰতো ইনফেক্ট পৰিব ম্যানুফ্যাকচারিং এন্ড জেমস যিমানখিনি ইন্ডাস্ট্রি আছে ইন্ডিয়া ইম্পোর্ট ওভার 50% ইজ কপার ওয়্যার power transmission from the Gulf region মনে থাকিবা সো ইন্ডিয়া ইম্পোর্টস ইন্ডিয়া 50% কপার ওয়্যার বিলাক কৰ পৰা আনে গালফ ৰিজনৰ পৰা ইম্পোর্ট কৰে সো ম্যানুফ্যাকচারিং বা জেমস ইন্ডাস্ট্রি বিলাকৰতো ইম্পোর্ট পৰিব কাৰণ এই হৰমুজ বন্ধ হোৱাৰ লগে লগে 50% কপার ওয়্যার যিখিনি ইন্ডিয়া ডিপেন্ড হৈ আছে সেইখিনিও বন্ধ হৈ যাব সো এখিনি কোৰ ইন্ডাস্ট্রিৰ ওপৰত ইম্প্যাক্ট পৰি আছে 7 নম্বৰ দেখা পাই আছো আমাৰ ৰূপী ডিপ্ৰিসিয়েশন হৈ আছে সো আমাৰ ইন্ডিয়াৰ ইন্ডিপেন্ডেন্সৰ ভিতৰত ইন্ডিয়ান ইন্ডিপেন্ডেন্স হোৱাৰ পিছত প্ৰথমবাৰৰ কাৰণে আমি দেখা পাইছো ইন্ডিয়াৰ ৰূপী ইমান তলত গৈছে ইমান তলত গৈছে এটা তো 92 হৈ গল ইউএস ডলার গমছে 1 ইউএস ডলার কিমান হৈ গল 1 ইউএস ডলার ইজ অ্যাপ্রক্সিমেটলি কিমান হৈ গল 92 রুপিস হৈ গল যেটো ইন্ডিয়াৰ হিষ্ট্রিৰ ভিতৰত ইকোনমিক বা ইন্ডিয়াৰ পলিটিক্যাল হিষ্ট্রিৰ ভিতৰত আফটার ইন্ডিপেন্ডেন্স ওয়ান অফ দা মানে গ্রেটেস্ট ডিক্লাইন বুলি কৈ আছো ডিপ্রিসিয়েশন হৈ আছে ইন্ডিয়াৰ রুপিৰ ডিপ্রিসিয়েশন হৈ আছে ইন্ডিয়া রুপি হ্যাজ weakened to record low promoting the Reserve Bank of India to intervene by developing US dollar 150 billion from USD 1 billion for foreign exchange reserve to stabilize the currency so etu reserve bank etu promote korise so India currency to stabilize koribor karone but India currency to bahut depreciation hoi ase bahut weak hoi ase amar India rupee to as compared to US dollar aru ei jikhini import export pura bondo hoi geche no state of Hormuz aru ei state of Hormuz er import export bondo hoar loge loge amar India forex reserve or uporot ba forex exchange jitu reserve ase forex exchange reserve or uporot eta dangor negative impact create koribo aru forex exchange reserve উপৰত যেতিয়া নেগেটিভ ইম্প্যাক্ট ক্ৰিয়েট হ'ব তেতিয়া অবিয়াসলি আমাৰ ইন্ডিয়ান রুপি আৰু ডেপ্রিসিয়েট হ'ব আৰু অলপ উইক হৈ যাব Second, 8 number to safety of Indian national and West Asia. India has large diaspora about 1 crore people in Gulf Cooperation Council countries. যেটো গালফ কোঅপারেশন কাউন্সিল যিমানখিনি কান্ট্রি আছে গালফ কান্ট্রি তাতে আমাৰ ইন্ডিয়াৰ 1 crore people তাতে বসবাস কৰি আছে এজ এ ইন্ডিয়ান ডাস তাৰে বহুত মানুহ আমাৰ অসমৰ পৰা আছে প্লাস কেৰালাৰ পৰা বহুত মানুহ আছে অসমৰ আমাৰ বেসিক্যালি দেখা পাও হুজাই ডিস্ট্ৰিক্ট বিলাক পৰা বহুত আগৰ বিজনেছত তাতে বহি আছে বহুত মানুহ সো 1 crore মানুহ তাতে বসবাস কৰি আছে গালফ কান্ট্রি আৰু সেই গালফ কান্ট্রি টকা ইন্ডিয়ান ডায়াসপৰা বিলাকৰ ওপৰতো এটা থ্ৰেট আহি আছে সেইখিনি ইনসিকিউৰিটি ফিল কৰি আছে মনত থাকিবা আৰু সেই গালফ কান্ট্রিৰ যিখিনি ইন্ডিয়ান ডায়াসপৰা আছে সেই ইন্ডিয়ান ডায়াসপৰা বিলাকে প্ৰত্যেক USD 51 বিলিয়ন এনুৱেলি হিতে ৰেমিটেন্স প্ৰভাইড কৰি আছে আৰু এটা বস্তু মনত কৰিবা ইন্ডিয়াৰ যিমান ৰেমিটেন্স আছে ৰেমিটেন্স মানে কি আমাৰ ইন্ডিয়ান যিখিনি ডায়াসপৰা আছে ডায়াসপৰা মানে আমাৰ এনআৰআই যিবিলাক যে বাহিৰৰ দেশত বসবাস কৰি আছে বিজনেস কৰি আছে কিবা চাকৰি কৰি আছে সো এখিনি ইন্ডিয়ান ডায়াসপৰা বুলি কয় আৰু গালফ কান্ট্রিত 1 crore ইন্ডিয়ান ডায়াসপৰা আছে আৰু এই ইন্ডিয়ান 1 crore ইন্ডিয়ান ডায়াসপৰা প্ৰত্যেক বছৰ 51 বিলিয়ন US ডলাৰ ৰেমিটেন্স আমাৰ ইন্ডিয়াত পঠায় ইনকাম কৰি কিনে ইন্ডিয়াত পঠায় আৰু ইটো ইন্ডিয়াৰ ভিতৰত হাইয়েষ্ট ৰেমিটেন্স কৰ পৰা আহে গালফৰ পৰা আহে আৰু ইৰাণ আৰু ইজৰাইলৰ যেতিয়া যুদ্ধ আৰম্ভ হৈ গৈছে যুদ্ধ হোৱাৰ লগে লগে ইন্ডিয়া আৰু গালফৰ মাজত কি কমিউনিকেশনটো বন্ধ হোৱা দেখা পাও আৰু কমিউনিকেশন বন্ধ হোৱাৰ লগে লগে এই ইন্ডিয়ান যেটো যে ৰেমিটেন্সটো একদম কম হোৱা দেখা পাই আছে ৰেমিটেন্স আহা বন্ধ হৈ যাব সো ইটো ডাঙৰ এটা আৰু এই ৰেমিটেন্স বন্ধ হোৱাৰ লগে লগে আমি ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ আৰম্ভ কৰি কিনে ইন্ডিয়াৰ ইকোনমিৰ ওপৰত ডাইৰেক্ট এটা ইম্প্যাক্ট পৰাব আমাৰ জিডিপি গ্ৰোথটো কমি যাব হৈ যাব ফৰেন ৰেমিটেন্স কমাৰ লগে লগে জিডিপি গ্ৰোথ ডাইৰেক্ট কমি যাব ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ ডাইৰেক্ট কমি যাব আৰু ফৰেন এক্সচেঞ্জ ৰিজাৰ্ভ ডাইৰেক্ট কমাৰ লগে লগে ৰূপিৰ ডেপ্ৰিসিয়েশনটো আৰু অলপ বেছি দেখা পাম আমাৰ পইচাৰ ভ্যালু আৰু অলপ কমি যাব So এতিয়া চাও কি what measure can India take to mitigate the impact of the West Asia conflict India এতিয়া কেনেকা মেজাৰ লব লাগে ইন্ডিয়া নিজৰ স্ট্যান্ডটো কেনেকা হ'ব লাগে এতিয়ালৈকে কোনো স্ট্যান্ড লোৱা নাই আমাৰ মোদী ডাঙৰীয়া সাৰেন্ডাৰ হৈ বহি আছে ইলেকশনৰ পিছফালে দৌৰি আছে কত ইলেকশন হৈ আছে তাতে মিটিং চলি আছে মোদী ডাঙৰীয়া সো এতিয়া কৰবাত তেখেতে পাৰ্টিসিপেট কৰাই নাই বুজি পাইছে বস্তুটো তাত তেখেতৰ একো এচিভমেন্ট নাই এতিয়ালৈকে কাৰণ আৰু এটা বস্তু মই কৈ আছো ইয়াতে যদি লাইভ চলি আছে আৰু এটা বস্তু কৈ আছো
মই অলৰেডি ক্লাছত বস্তুটো বুজাইছিলোঁ যে আমাৰ ইণ্ডিয়াৰ যিটো যে আছে আমাৰ ইণ্ডিয়া ইয়াতে কি আছে শ্ৰীলংকা আছে চ' ইৰাণ ইয়াতে আছে চ' কেইদিন আগত দেখা পাইছিলোঁ যিটো আমাৰ ইষ্টাৰ্ণ কোষ্ট যিটো যে বে অফ বেংগলৰ এই ইষ্টাৰ্ণ কোষ্টত এটা মিলিটাৰী এক্সাৰচাইজ হয় যিটো মিলিটাৰী এক্সাৰচাইজ মিলন মিলিটাৰী এক্সাৰচাইজ হয় আৰু এই মিলন মিলিটাৰী নহয় মানে নেভেল এক্সাৰচাইজ হয় নেভেল এক্সাৰচাইজ হয় আৰু এই নেভেল এক্সাৰচাইজত কোনে পাৰ্টিচিপেট কৰিছিল ইণ্ডিয়ান নেভি প্লাছ ইৰাণৰ নেভিয়ে পাৰ্টিচিপেট কৰিছিল মনত ৰাখিব এই কেইদিন আগত কাৰেণ্ট এফেয়াৰ্ছত আমি ডিছকাছ কৰিছিলোঁ মিলন এক্সাৰচাইজত ইণ্ডিয়ান নেভি আৰু ইৰাণৰ নেভিয়ে পাৰ্টিচিপেট কৰিছিল বুজি পাইছে আৰু ইণ্ডিয়ান নেভিয়ে ইৰাণৰ নেভিক ৱেলকাম কৰিছিল আৰু ইৰাণৰ পৰা এটা মানে নেভেল ক্ৰাফ্ট এটা আহিছিল শিপ এটা আহিছিল যেটো কি কৰাইছিল আইৰিছ ডেনা বুলি কোৱা হয় কি আছিল আইৰিছ ডেনাটো কি ইৰাণৰ পৰা আমাৰ ইণ্ডিয়াত আহিছিল আই কিনে সিহঁতে ইণ্ডিয়াৰ ইষ্টাৰ্ণ কোষ্টত কি ধুনীয়াকৈ মিলন এক্সাৰচাইজ কৰিছিল ইণ্ডিয়ান নেভি আৰু ইৰাণৰ নেভিয়ে আইৰিছ ডেনাৰ থ্ৰুদি কি ধুনীয়াকৈ ইয়াতে নেভেল এক্সাৰচাইজ এটা হয় ইণ্ডিয়ান নেভিয়ে ইৰাণক কি কৰিছিল ৱেলকামো কৰিছিল কিন্তু এই এক্সাৰচাইজটো শেষ হোৱাৰ পিছত এই যিটো যে আইৰিছ ডেনা যিটো যে ইৰাণৰ এইটো এইফালে শ্ৰীলংকাৰ তলেদি সিহঁত ইৰাণ ৰিটাৰ্ণ হ'ব গৈছিল আৰু এই ইণ্ডিয়ান অচনতে শ্ৰীলংকাৰ তলতে ইণ্ডিয়ান অচনতে আমেৰিকাৰ এটা সাবমেৰিন আহি কেনে কি কৰি দিয়ে এই আইৰিছ ডেনা যিখন জাহাজ আছিল সিহঁতৰ এই জাহাজখনৰ ওপৰত ডাইৰেক্ট এটাক কৰে আৰু গোটেই জাহাজখন নষ্ট হৈ যায় তাতে 87 ইৰাণিয়ান মিলিটাৰীসকলৰ মৃত্যু হয় বুজি পাইছা আৰু এটা বস্তু ইয়াতে কৈ আছো সবতকৈ ডেঞ্জাৰ বস্তুটো কৈ আছো যে ইণ্ডিয়ান গভৰ্ণমেণ্টে এতিয়ালৈকে একো ৰেছপন্সে দিয়া নাই যি আইৰিছ ডেনা ইণ্ডিয়াত মিলিটাৰী এজ এ ফ্ৰেণ্ডশ্বিপ অফ নেভেল এক্সাৰচাইজ যি আইৰিছ ডেনা ইণ্ডিয়াত আহিছিল সেই আইৰিছ ডেনা ৰিটাৰ্ণ হওঁতে আমেৰিকাই আহি কেনে ইণ্ডিয়ান অচনত সেই আইৰিছ ডেনাক ডেষ্ট্ৰয় কৰিছিল য'ত 87 মিলিটাৰী মৃত্যু হয় তাতে ইণ্ডিয়ান গভৰ্ণমেণ্টে একো ৰেছপন্সে দিয়া হোৱা নাই চ' এটা বস্তু ৰিয়েলাইজ কৰা ইণ্ডিয়াৰ ফৰেন পলিচিটো কিমান বত্তৰ কিমান তলত গৈ আছে কিমান নিম্ন খাপৰ হৈ আছে ইণ্ডিয়ান ফৰেন পলিচিটো ডিউৰিং ডেট মানে এই প্ৰেজেণ্ট টাইমত কিমান নিম্ন খাপৰ হৈ আছে বুজি পাইছা বস্তুটো আৰু ইভেন আৰু এটা বস্তু কৈ আছো য'ত সিহঁতে এটাক কৰে সেইখিনি ইণ্ডিয়াৰ এক্সক্লুচিভ ইকনমিক জোনৰ ভিতৰত সোমাই যায় মানে 200 নটিকেল মাইলৰ ভিতৰত সোমাই যায় আৰু 200 নটিকেল মাইল মানে কি ইণ্ডিয়াৰ এক্সক্লুচিভ ইকনমিক জোনৰ ভিতৰত সোমাই যায় তাতে আহি কেনে আমেৰিকাই একচুৱেলি বা যদি আমি চাওঁ আমেৰিকাই নিজৰ ইচ্ছা নহয় যদি ইউএন ক্লজ যিটো ইউনাইটেড নেশ্যন কনভেনশ্যন অন ল অন চি যিটো আছে সেই লমতে আমেৰিকাই আহি কেনে ইয়াতে কাকো এটাক কৰিব নোৱাৰে সেইখিনি ইণ্ডিয়াৰ এক্সক্লুচিভ জোনৰ ভিতৰতে সোমাই যায় আমেৰিকাই ইণ্টাৰফেয়াৰ কৰিব নোৱাৰে কিন্তু আমেৰিকাই আহি কেনে আমাৰ ইকনমিক জোনৰ ভিতৰত সোমাই কেনে বেলেগ এখন জাহাজক মাৰি থৈ যায় চ' তাতে ইণ্ডিয়ান গভৰ্ণমেণ্টে এতিয়ালৈকে একো ৰেছপন্সে দিয়া হোৱা নাই ইণ্ডিয়া এতিয়া সাৰেণ্ডাৰ হৈ আছে ইণ্ডিয়াৰ ফৰেন পলিচি কমপ্লিটলি সাৰেণ্ডাৰ হৈ আছে গম পাইছা বস্তুটো তো এতিয়ালৈকে ইণ্ডিয়া একো ৰেছপন্স দিব পৰা নাই এই আইৰিছ ডেনাৰ ইয়াৰ ওপৰত গম পাইছা বস্তুটো ইভেন ইণ্ডিয়াৰ কিছুমান পলিটিকেল পাৰ্টি আমি ৰেছপন্স দেখা পাইছোঁ ইয়াতে কি লিখি আছে যে মানে নন অফ আৱাৰ বিজনেছ বুলি কিবা এটা পোষ্ট দেখা পাইছিল বহুত কণ্ট্ৰভাৰ্চিয়েল পোষ্ট এটা কৰিছিল চ' আহি সকলোৱে বুজি পাইছা ইণ্ডিয়াৰ ফৰেন পলিচি চ' আমি এতিয়া চাওঁ আমি কিছুমান গভৰ্ণমেণ্টক বুজাই দিওঁ যে কেনেকুৱা ইণ্ডিয়াই এতিয়া মেজাৰমেণ্ট ল'ব লাগে ইণ্ডিয়াৰ ইমানখিনি জিঅ' ইকনমিক যে ইম্পেক্ট হৈ আছে ইয়াতে ইণ্ডিয়াই কেনেকুৱা মেজাৰ ল'ব লাগে আমি কেনেকুৱা ল'ব লাগে এইখিনি আমি গভৰ্ণমেণ্টক বুজাই দিওঁ বুজি পাইছা না সকলো বুজি পাই আছা ন চ' তোমালোকে কমেণ্ট যোনে লাইভ চাই আছা কমেণ্টত এটা বস্তু জনাবাচোন যে ইণ্ডিয়াৰ ফৰেন পলিচি সঁচাকৈ ভাল হৈ আছেনে বৰ্তমান কাৰণ আমেৰিকাই আৰু এটা বস্তু কৈ আছো কেইদিন ষ্টেট অফ হৰমুজ যে বন্ধ হৈ গৈছে ষ্টেট অফ হৰমুজ বন্ধ হোৱাৰ কাৰণে ইণ্ডিয়াৰ অইল ক্ৰাইচিছ আৰম্ভ হৈ গ'ল আৰু ইণ্ডিয়াৰ অইল ক্ৰাইচিছ আৰম্ভ হোৱাৰ লগে লগে এতিয়া কি হৈ যাব ষ্টেট অফ হৰমুজৰ কাৰণে 50% তেল অহা বন্ধ হৈ গ'ল এতিয়া আমেৰিকাই আমাক কৈ আছে আমি 30 দিনৰ কাৰণে ৰাছিয়াৰ পৰা তেল কিনিব পাৰিম কোনে কৈ আছে আমেৰিকাই আমাক কৈ আছে আমি 30 দিনৰ কাৰণে ৰাছিয়াৰ পৰা তেল কিনিম ট্ৰাম্প কোন হয় ট্ৰাম্প কি আমাৰ প্ৰাইম মিনিষ্টাৰ হয় না প্ৰেচিডেণ্ট হয় ট্ৰাম্পে আমাক ক'ব আমি 30 দিনৰ কাৰণে আমেৰিকাৰ পৰা তেল কিনিম কোন হয় ট্ৰাম্প বৰ্তমান ইণ্ডিয়ান ফৰেন পলিচিটো সভাৰেন পলিচি হৈ থকা না তোমালোকে নিজে ভাবাচোন যোনে লাইভ চাই আছা কোৱাচোন সঁচাকৈ ইণ্ডিয়ান পলিচিটো সভাৰেন পলিচি হৈ আছেনে বৰ্তমান চ' আমি ইয়াতে কিছুমান মেজাৰ দিম যিখিনি মেজাৰ আমি দি আছোঁ ছাজেশ্যন দি আছোঁ যে এইখিনি বস্তু হ'লে ইণ্ডিয়াৰ যিখিনি যে ৱেষ্ট এছিয়াৰ যিখিনি কনফ্লিক্ট হৈ আছে সেই কনফ্লিক্টখিনি আমি মিটিগেট কৰিব পাৰিম আমাৰ যিখিনি ওপৰত ইম্পেক্ট হৈ আছে সেই ইম্পেক্টখিনি আমি মিটিগেট সলিউশ্যন কৰিব পাৰিম তাৰে চবতকৈ ইম্পৰ্টেণ্ট বস্তু কি এক্সিলাৰেটেড ডাইভাৰ্চিফিকেশ্যন ইণ্ডিয়াৰ নিজৰ ফৰেন পলিচিটো অলপ ডাইভাৰ্চিফাই কৰিব লাগে ডাইভাৰ্চিফাই কি ইণ্ডিয়াই আমেৰিকাৰ ওপৰত ইমান বেছি ডিপেণ্ড হ'ব নালাগে ইণ্ডিয়া অলপ আমি ইউৰো এছিয়াৰ ফালে অলপ ডিপেণ্ড ইউৰো এছিয়া মানে কি ৰাছিয়া
ৰাছিয়া এইবিলাকৰ ফালে অলপ চেঞ্জ হ'ব লাগে যেটো বস্তু ইন্দিৰা গান্ধী এটা টাইমত কৰিছিল আমেৰিকাৰ ওপৰত অভাৰ ডিপেন্ড হতে যেতিয়া আমাৰ ওপৰত যেতিয়া সেকেন্ড ইন্ডিয়া পাকিস্তান ওয়াৰ আছিল 1965 সেইটো টাইমত ইন্ডিয়া কাৰ পৰা হেল্প বিচাৰিছিল আমেৰিকাৰ পৰা হেল্প বিচাৰিছিল কিন্তু আমেৰিকাই কৈছে নহয় আমি নকৰো আমি তে ওয়াৰ ভিয়েটনামৰ যুদ্ধ কৰিছো তোমালোকে হেল্প নকৰো সো ইন্ডিয়া গম পাইছিল যে আমেৰিকা কি হয় আমেৰিকা বহুত বদমাছ হয় বিপদৰ সময়ত যদি জুনে হেল্প নকৰে হি বন্ধু নহয় সো তেতিয়া ইন্ডিয়া কাৰ ওচৰত গৈছিল ৰাছিয়া নাছিল তেতিয়া ইউএসএসআৰ আছিল ইউএসএসআৰ আমাক ধুনীয়াকৈ হেল্প কৰিছিল তাছকেণ্ট এগ্ৰিমেণ্ট বনাই দিছিল ইউএসএসআৰ আৰু তেতিয়াৰ পৰা আমি দেখা পাইছিলো ইন্ডিয়া আৰু ইউএসএসআৰ তেতিয়া ইউএসএসআৰ আছিল ৰাছিয়া ভাল এটা ফ্ৰেণ্ডশিপ ডেভেলপ হয় 1970 হিন্দী চিনি ভাই ভাই পৰা হিন্দী ৰুচি ভাই ভাই হৈ যায় সো সেই বস্তুটো আকৌ ডাইভাৰ্সিফিকেশন কৰাৰ দৰকাৰ আমি আমেৰিকাৰ ওপৰত ইমান ডিপেন্ড হ'ব নালাগে ট্ৰাম্প বহুত পাগলা মানুহ হয় বহুত বুৰ্বক মানুহ হয় যি মন যায় তাকে কৰি আছে একদম ওয়ান সাইডেড ফৰেন পলিসি বনাই আছে সো আমি অলপ ডাইভাৰ্সিফিকেশন হ'ব লাগে আমাৰ অলপ ক্ৰুডৰ বাস্কেটটো অলপ ডাইভাৰ্স কৰিব লাগে ৰাছিয়াৰ ওপৰত আমি অলপ ডাইভাৰ্সিফিকেশন হ'ব লাগে যাতে ষ্টেট অফ হৰমুজৰ ওপৰত আমি ইমান ডিপেন্ড হ'ব নালাগে expand strategic petroleum reserve আমাৰ strategic petroleum reserve যেটো এটো আমি বহাব লাগে গম পাইছে বস্তুটো তাৰপিছত ফাস্ট ট্ৰেকিং গ্ৰীন ট্ৰানজিশন যেটো গ্ৰীন এনাৰ্জি ফালে অলপ ডিপেন্ড হ'ব লাগে যাতে আমি ক্ৰুড অইলত আমি ইমান ডিপেন্ড হ'ব নালাগে গ্ৰীন এনাৰ্জিত আমি অলপ ডিপেন্ড হ'ব লাগে বুজি পাইছা ৰিনিউবল এনাৰ্জি ফালে আমি অলপ ডিপেন্ড হ'ব লাগে এক্সপান্ড ডোমেষ্টিক গ্যাস প্ৰডাকশন যেটো যে আছে ন্যাচাৰাল গ্যাস হোক বা এলপিজি এইবিলাকৰ ডোমেষ্টিক প্ৰডাকশন আমি বহাব লাগে অল্টাৰনেটিভ ফাৰ্টিলাইজাৰ প্ৰডাকশন কৰিব লাগে গম পাইছা বস্তুটো যে ন্যাচাৰাল ফাৰ্টিলাইজাৰ বা নেনো ইউৰিয়া নেনো ডিএপি এইবিলাকৰ আমি প্ৰমোট কৰিব লাগে নেশন ওয়াইড এইবিলাকৰ প্ৰডাকশন বহাব লাগে যেনেকৈ ইয়াৰ কাৰণে পিএম বহুত কেইটামান প্ৰগ্ৰাম আছে যেনেকৈ পিএম প্ৰণাম প্ৰগ্ৰাম আছে ইনভকিং ফোৰ্স মেজৰ্স মিনিষ্ট্ৰি অফ কমাৰ্চ এণ্ড মাষ্ট অফিচিয়েলি ৰিকগনাইজ দ্য কনফ্লিক্ট এণ্ড সাবসিকুৱেন্ট পোৰ্ট কনজাংশন এজ এ ফোৰ্স মেজৰ ইভেন্ট সো এইবিলাক কৰিব লাগে সো এইখিনি কৰিব লাগিব ক্ৰিয়েট এ ইজি সি ওয়ার রিস্ক ইন্স্যুরেন্স পুল কৰিব লাগে মানে গম পাইছা মানে এমওসিমি যিখিনি এক্সপোর্ট আছে তাৰ কাৰণে আমাৰ যিখিনি এগ্ৰিবেজ কোম্পানী আছে বা আমাৰ যিখিনি এগ্ৰিবেজ প্ৰডাক্ট আছে সেই প্ৰডাক্টবিলাকৰ ইম্পোর্ট এক্সপোর্ট বন্ধ হোৱাৰ লগে লগে সিহঁতক আমি ইন্স্যুরেন্স প্ৰভাইড কৰিব লাগে যাতে আমাৰ এগ্ৰিকালচাৰেল কোম্পানীবিলাকে লছ নহয় প্ৰাইভেট দ্য ইষ্টাৰ্ণ মেৰিটাইম কৰিডৰ টু বাইপাছ দ্য ভায়োলেট মিডল ইষ্টাৰ্ণ ইণ্ডিয়া মাষ্ট এগ্ৰেছিভলি অপাৰেশনালাইজ চেন্নাই ব্লাডিভষ্টক ইষ্টাৰ্ণ মেৰিটাইম কৰিডৰ এইটো ইউজ কৰিব চেন্নাইৰ পৰা যিটো যায় যে তলফালে এইটো ইউজ কৰিব লাগে সো এইটো সেফটি হ'ব পাৰে চাইনা সাউথ চাইনা চিৰতৰে কিনে ইণ্ডিয়া পেচিফিক ৰিজন হৈ কিনে গৈ কিনে একদম ৰাছিয়া হৈ কিনে এইটো ৰাস্তা ইউজ কৰিব লাগে অলপ দীঘলীয়া হ'ব বাট ইউজ কৰিব লাগে ষ্টেট অফ হৰমুজৰ ডিপেন্ডেন্সটো কমি যাব সো মুভিং টু দ্য নেক্সট টপিক পিএম কিষাণ প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি নিউজত কিহৰ কাৰণে আছে জিএছ পেপাৰটো গভৰ্নেন্স আৰু পিলিংছ পাৰ্সপেক্টিভত ইম্পৰ্টেন্ট হৈ যায় নিউজত কিহৰ কাৰণে আছে আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আজি 13 মাৰ্চ আমাৰ অসমত আহিছে আৰু অসমত আহি কিনে তেখেতে 22nd পিএম কিষাণৰ ইনষ্টলমেন্টটো দি আছে সো পিএম কিষাণ স্কিমটো কি হয় পিএম কিষাণ ইজ এ সেন্ট্রাল সেক্টর স্কিম কমপ্লিটলি সেন্ট্রাল স্কিম হয় য'ত 100% সেন্ট্রাল গভর্নমেন্টে ফান্ড কৰে এটো 2019ত লঞ্চ কৰা হৈছিল কৈছা সো লঞ্চ বাই দ্য গভর্নমেন্ট অফ ইন্ডিয়া ইন ফেব্ৰুৱাৰী 2019 অবজেক্টিভ সাপ্লিমেন্ট ফাইনান্সিয়াল নিড টু ফাৰ্মাৰ সকলক কিছুমান সাবসিডিয়েল দিয়া হ'ব যে এইবাৰত যেটো হ'ব এটো এইবাৰত কি দিয়া হ'ব 9.32 crore ফাৰ্মাৰক দিয়া হ'ব এই বেনিফিট আৰু অসমত 18.59 লাখ ফাৰ্মাৰক কি দিয়া হ'ব এটো পিএম কিষাণৰ বেনিফিটটো দিয়া হ'ব প্ৰভিজন যদি চাও ফাইনান্সিয়াল এসিস্টেন্স দিয়া হ'ব 6000 per year is a given eligible farmer family 6000 দিয়া হ'ব per year 3 equal installment 2000 টকাকে দিয়া হ'ব মানে তিনটা ইনস্টলমেন্টত এক বছৰত 6000 টকা দিয়া হয় পিএম কিষাণৰ আন্ডাৰত এবাৰ মানে প্ৰত্যেক 4 মাহত 2000 কৰি কিনে তিনটা ইনস্টলমেন্টত গোটেই বছৰত 6000 টকা দিয়া হয় ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ হ'ব ডাইৰেক্ট একাউণ্টত যোৱা হ'ব গমছা সেন্ট্ৰাল ডাইৰেক্ট একাউণ্টত ট্ৰান্সফাৰ কৰা হ'ব বেনিফিচিয়াৰী বেংক একাউণ্টত সেন্ট্ৰাল গভৰ্নমেন্ট ফান্ডিং হয় গোটেইটো ফান্ড কোনে দিব 100% ফান্ডটো সেন্ট্ৰাল গভৰ্নমেন্টে দিয়ে ষ্টেট গভৰ্নমেন্টে দিব নালাগে নেশন ওয়াইড কভাৰেজ কৰা হয় গোটেই ডিজিটেল ভেৰিফিকেশন কৰা হ'ব আধাৰ আৰু ল্যান্ড ৰেকৰ্ড যাৰ মাটিৰ পাট্টা আছে তেনেকুৱা মানুহক কি দিয়া হয় এটো স্কিমটো দিয়া হ'ব সো এটো লৈ কেনে কন্ট্ৰভাৰ্সি আছে কাৰণ বহুত খেতি এতিয়াও কি আছে এজ এ টেনেন্ট হিচাপে খেতি কৰি আছে এজ এ আদিত খেতি কৰে দে আদি খেতি সো আদি খেতি কৰা মানুহবিলাকটো একচুয়াল ফাৰ্মাৰ হয় সো মোৰ ঘৰত 140 বিঘা মাটি আছে মইতো 40 বিঘা খেতি কৰিব নোৱাৰো তাৰে 20 বিঘা কি দি দিলো এজনক আদি দি দিলো আৰু 20 বিঘা বেলেগ এজনক আদি দিলো সো আদিত খেতি কৰা মানুহসকলটো একচুয়াল ফাৰ্মাৰ হয় কিন্তু মইতো বিন্দাস ঘৰত বহি আছো সো আদিত খেতি কৰা মানুহজনেতো একচুয়াল ফাৰ্মাৰ হিয়ে কষ্ট কৰি খেতি কৰি আছে কিন্তু সেই মানুহজনৰ হাততো ল্যান্ড ৰেকৰ্ড নাই মাটিৰ পাট্টা নাই সো সেই মানুহজনে কি পোৱা নাই এপিএম কিষাণৰ একচুয়াল বেনিফিটটো পোৱা নাই একচুয়াল বেনিফিটটো কোনে পাই আছে ল্যান্ড লৰ্ড জনে পাই আছে টেনেন্ট জনে পোৱা নাই সো এই বস্তুটো এটা কন্ট্ৰভাৰ্সিয়াল হয়
So eligibility criteria যদি চাও কি হবল, a farmer must satisfy the following condition কি small and marginal farmer owning cultivated land, নিজৰ মাটি থাকিব লাগিব, farmer family include husband, wife and minor children থাকিব লাগিব family, land ownership must be recorded in state land record, মাটিৰ state সরকার ৰাজ্য সরকাৰৰ ৰেকৰ্ডত কি মাটিৰ পট্টা থাকিব লাগিব। Not eligible, কোন eligible নহব, institutional land order eligible নহব, former or present constitutional post holder কোনোবা যদি constitutional পোষ্টত বহি আছে তেখেতৰ নহব, serving and retired government employee except class মানে 4th grade বাদ দি কেনে 4th grade বাদ দি কেনে যিখিনি গভৰ্ণমেণ্ট এমপ্লয়ি আছে লাগিলে সি সাৰ্ভ কৰি আছে বা ৰিটায়াৰ হওক সিহঁত এক্সক্লুড নহব মানে নাপায় সিহঁতে। প্ৰফেশ্যনেল সাচেছ ডক্টৰ, ইঞ্জিনিয়াৰ, লয়াৰ, চাৰ্টাৰ একাউণ্টেণ্ট, ইনকাম টেক্স পেয়াৰ এইবিলাকেও কি নাপায়, PM কিষাণ স্কিমটো নাপায়। এডভান্টেজ কি চাওক, ইনকাম সাপোৰ্ট কৰা আছে, ডাবল দ্য ফাৰ্মাৰ ইনকামত হেল্প কৰা হৈ আছে, ডাইৰেক্ট ট্ৰান্সফাৰ হৈ আছে, মিডিলমেন নাথাকিব, কৰাপশ্যন নহ'ব, ডাইৰেক্ট হ'ব, ফাইনেন্সিয়েল ষ্টেবিলিটি দিয়া হৈ আছে, আমাৰ নেশ্যন ৱাইড স্কিম হৈ আছে, তাৰপিছত ইম্প্ৰুভ ৰুৰেল ইকনমি বহাই আছে। ডিসএডভান্টেজ দেখা পাইছোঁ এইটো স্মল এমাউণ্ট, ফাৰ্মাৰসকলৰ যিমান নিড এতে খেতি কৰিবৰ কাৰণে ৬,০০০ টকাত এজন ফাৰ্মাৰে গোটেই বছৰৰ কি খেতি কৰিব পাৰিব নেকি, নোৱাৰে, তে স্মল এমাউণ্ট হয়। এক্সক্লুজন এৰৰ দেখা পাইছোঁ, যোন জেনুইন অলপ আগত দেখা পাইছোঁ ন, যাৰ জেনুইন ফাৰ্মাৰবিলাকে পোৱা নাই, যে একচুৱেল লেণ্ড ৰেকৰ্ড যাৰ আছে সিহঁতকে দিয়া হৈ আছে। টিনেন ফাৰ্মাৰবিলাকক এক্সক্লুড হৈ আছে, কিহৰ কাৰণে টিনেন, এই যে আদিত খেতি কৰা মানুহবিলাকক এক্সক্লুড, কাৰণ সিহঁতৰ কি নাই, লেণ্ড ৰেকৰ্ড নাই, সিহঁতক দিয়া নাই। লেণ্ড ৰেকৰ্ড ডিপেণ্ডেঞ্চিৰ ওপৰত লিমিটেড ইম্পেক্ট অন ফাৰ্ম ক্ৰাইচিছৰ ওপৰত। চ' নেক্সট টপিকটো চাওক, নেক্সট টপিক আজিলৈকে ইমানে থাকক নেকি, বহুত দীঘলীয়া হৈ গ'ল আই হোপ ক্লাছটো, না শেষ কৰি দিওঁ। বিকশিত ভাৰত ইউথ পাৰ্লিয়ামেণ্ট 2026, চ' বিকশিত ভাৰত ইউথ পাৰ্লিয়ামেণ্ট 2026 যদি আমাৰ চিলেবাছত চাওঁ, য়েছ কি আছিল, মুনু গগৈ, হয় ছাৰ LPG 4 দিন হ'ল বুকিং নাই হে, কিন্তু আমাৰ আসাম পুলিচে কৈ আছে LPG চবৰ ঘৰে ঘৰে বুলি আছে হা। সো বহুত ক্রাইসিস হৈ আছে, LPG ক্রাইসিস হ'ব, প্লাস LNG ন্যাচারাল গ্যাস ক্রাইসিস হ'ব, অইল ক্রাইসিস হ'ব, আৰু আমাৰ ইয়াতে কি হ'ব, অসমত বা ইণ্ডিয়াত যিখিনি এগ্ৰিকালচাৰেল প্ৰডাক্টছ আছে এইবিলাকৰ দাম কমিব, কাৰণ আমাৰ খেতিয়কবিলাকে এতিয়া বাহিৰত এক্সপৰ্ট কৰিব নোৱাৰিব, যে আগত যেনেকৈ বাসমতি ৰাইচ, জহা ৰাইচ, কাজি নেমু, লিচু, যিবিলাক আমাৰ অসমত যিখিনি বস্তু আছে সেইখিনি বস্তু আমি বাহিৰত এক্সপৰ্ট কৰিছিলোঁ। আমাৰ অসমৰ যিটো চাহ আছে, চাহ ইণ্ডাষ্ট্ৰিৰ ওপৰত বহুত বেয়াকৈ এটা ইম্পেক্ট পৰিব যদি এই যুদ্ধটো কণ্টিনিউ চলে, বুজি পাইছে বস্তুটো, চাহ ইণ্ডাষ্ট্ৰি, টি ইণ্ডাষ্ট্ৰিৰ ওপৰত। চ' নিউজত কিহৰ কাৰণে আছে, বিকশিত ভাৰত ইউথ এইটো, চ' গভাৰ্নেন্স আৰু ফিলিংছত ইম্পৰ্টেণ্ট। ষ্টেট লেভেল বিকশিত ভাৰত ইউথ পাৰ্লিয়ামেণ্ট ৱাজ হেল্ড এট আছাম লেজিছলেটিভ এছেম্বলি দিছপুৰ, যোৱাকালি এইটো হয়। So what is Vikshit Bharat Youth Parliament? So Vikshit Bharat Youth Parliament 2020 is a nationwide youth engagement program that provides a platform for young people to debate on national issue, learn parliamentary function, then parliament কেনেকা কাম কৰা এইবিলাক শিকিব লাগে। আৰু Vikshit Bharat at the rate 2047 যিটো আমাৰ এম আছে, সেই এমটোৰ ভিজনৰ ওপৰত সিহঁতে ডিছকাছ কৰে। কোনে অৰ্গেনাইজ কৰে এই বিকশিত ভাৰত ইউথ পাৰ্লিয়ামেণ্ট, এইটো অৰ্গেনাইজ কৰে মিনিষ্ট্ৰি অফ ইউথ এফেয়াৰ এণ্ড স্পৰ্টছে অৰ্গেনাইজ কৰে। ইমপ্লিমেণ্টিং প্লেটফৰ্ম কোনটো প্লেটফৰ্মত কৰা, মেৰা যুৱা ভাৰত, MI ভাৰত যিটো প্লেটফৰ্ম আছে এইটো প্লেটফৰ্মত অৰ্গেনাইজ কৰা হয়। কোলাবৰেশ্যন বডি কোনে কৰিব, NSS নেশ্যনেল ছাৰ্ভিচ স্কিম, NSS থাকিব, ইউনিভাৰ্চিটি কলেজবিলাক থাকে, ষ্টেট গভৰ্ণমেণ্টো থাকে কোলাবৰেশ্যনত। মাই ভাৰত ইটছেল্ফ এ অট'নমাছ ইউথ এংগেজমেণ্ট প্লেটফৰ্ম লাঞ্চ ইন 2000। চ' মানত ৰাখিবা মেৰা যুৱা ভাৰত যিটো প্লেটফৰ্ম এইটো 2023 লঞ্চ কৰা হয় ফৰ ইউথ ডেভেলপমেণ্ট। এতিয়া চাওক কেনেকৈ কৰা হয়, এইটো বেচিকেলি এই যিটো যে স্কিম আছে বা এই যিটো যে মেৰা মানে ইউথ যিটো যে পাৰ্লিয়ামেণ্ট হয়, এই ইউথ পাৰ্লিয়ামেণ্টটো বেচিকেলি 3টা ষ্ট্ৰাকচাৰত কৰা হয়। প্ৰথমে ডিষ্ট্ৰিক্ট লেভেলত হ'ব, গম পাইছা, ইউথ পাৰ্টিচিপেণ্ট ৰেজিষ্টাৰ অন মাই ভাৰত পৰ্টেল, আৰু তাতে ডিষ্ট্ৰিক্ট লেভেলত হ'ব, আৰু প্ৰত্যেক ডিষ্ট্ৰিক্টৰ পৰা 10জন পাৰ্টিচিপেণ্টক কোৱালিফাই কৰা হ'ব ফৰ ষ্টেটত যাবৰ কাৰণে কোৱালিফাই কৰাব। তাৰপিছত ষ্টেট লেভেল হ'ব, ষ্টেট লেভেলত ষ্টেট এছেম্বলিত অৰ্গেনাইজ কৰা হ'ব, ষ্টেট এছেম্বলিত এইটো অৰ্গেনাইজ কৰা হয়। আৰু এই 10জনৰ পৰা মানে চব ডিষ্ট্ৰিক্টৰ পৰা 10জন আহিব, চব ডিষ্ট্ৰিক্টৰ পৰা 10জন আহি কিনে ষ্টেট লেভেল লেজিছলেটিভ এছেম্বলিত এইটো কণ্ডাক্ট কৰাব। তাৰপিছত এই গোটেইখিনিৰ পৰা 3জন পাৰ্টিচিপেণ্টক নেশ্যনেল লেভেলৰ কাৰণে সিলেক্ট কৰাব, আৰু লাষ্টত কি হ'ব, নেশ্যনেল লেভেল হ'ব, দিল্লীত হ'ব, দিল্লীৰ পাৰ্লিয়ামেণ্টত হ'ব এইটো, আৰু তাতে গোটেই নেশ্যনৰ পৰা ৰিপ্ৰেজেণ্ট, প্ৰত্যেক ষ্টেটৰ পৰা 3জন গৈ কেনে তাতে ৰিপ্ৰেজেণ্ট কৰিব। গম পাইছা, যোনে কৰিছে বহুত ভাল বস্তু কৰিব লাগে, এইবিলাক যোনে চাই আছে ভিডিঅ' কৰিবা, এই বস্তুটো কৰিবা, পাৰ্টিচিপেট কৰিবা। মাই ভাৰত পৰ্টেলত কৰা হয়, এপ এটা আছে বা গুগলত গৈ কেনে চাবা, তাতে গৈ কেনে কৰিব পাৰিবা, বুজিছা।
থিম যদি চাও থিম আর ভেরি ইয়ার বাই ইয়ার বাট জেনারেলি ফোকাস অন গভর্নেন্স ন্যাশনাল পলিসি এইবিলাক যেনেকৈ 50 ইয়ার্স ইমার্জেন্সির উপরত এইবার ডিসকাস করে আছে ইউনিয়ন বাজেটের উপরত আমার এইবার অসমত ডিসকাস করে আছে বিকশিত ভারতের উপরত ডিসকাস করা হই আছে সিগনিফিকেন্ট যদি স্যার ডেমোক্রেসি স্ট্যান্ড কৰি আছে ইউথ পাৰ্টিচিপেশ্যন বহাই আছে আমাৰ গভৰ্নেন্স সিস্টেমত লিডাৰশ্বিপ ডেভেলপ কৰি আছে এটা আমাৰ ষ্টুডেণ্টবিলাক এজ এ লিডাৰ হিচাপে ডেভেলপ কৰি আছে গোটেইখিনি বস্তু সিহঁতে ক্ৰিটিকেলি পজিটিভ হওক বা নিগেটিভ হওক সব ফালে সিহঁতে চেক কৰিব পাৰি আছে চ' পজিটিভ নিগেটিভ চোৱাৰ এটা ক্ৰিটিকেল ব্ৰেইন ডেভেলপ কৰি আছে ক্ৰিটিকেল গভৰ্নেন্স ব্ৰেইন ডেভেলপ কৰি আছে চ' এটা প্ৰপাৰ লিডাৰশ্বিপ ডেভেলপ হৈ আছে যাতে এইবিলাকৰ পৰা যাতে মানে ভাল এজন পলিটিকেল লিডাৰ ডেভেলপ হয় যাতে বৰ্তমান যেনেকৈ আমাৰ অসমত দেখা পাইছে যোন মন যায় তাকে এমএলএ বনি আছে ন যাৰ যি মন যায় এমএলএ আছে পাৰ্লিয়ামেণ্ট এছেম্বলিত বহি কেনে একদম ডাইৰেক্ট মাছ বজাৰ বনাই দিয়ে এটা আনটোক হাঁহি থাকে কি মাৰপিট কৰি থাকে এনেকুৱা হৈ থাকে ন চ' এইবিলাকে কি কৰি আছে আমাৰ অসমৰ পৰা এজন ভাল শিক্ষিত যুৱকবিলাকক ওলাই আছে এজ এ লিডাৰ হিচাপে পলিটিকেল লিডাৰ হিচাপে ডেভেলপ কৰি আছে চিভিল ৰেছপনচিবিলিটি ভিজন ফৰ বিকশিত ভাৰত এইবিলাকৰ ওপৰত ডেভেলপ হৈ আছে চ' ডিফাৰেঞ্চ ফ্ৰম নেশ্যনেল ইউথ পাৰ্লিয়ামেণ্টৰ স্কিম যিটো আছে এইটো দুইটা ধৰণৰ হয় এটা হৈছে বিকশিত ভাৰত ইউথ পাৰ্লিয়ামেণ্ট যিটো আমাৰ অসমত হৈছে আৰু এটা হয় ন্যাশনাল ইউথ পাৰ্লিয়ামেণ্ট স্কিম চ' বিকশিত ভাৰত ইউথ পাৰ্লিয়ামেণ্ট মিনিষ্ট্ৰী অফ ইউথ এফেয়াৰ্ছ আৰু পাৰ্লিয়ামেণ্ট স্পৰ্টছে মানে কণ্ডাক্ট কৰে আৰু ন্যাশনাল ইউথ পাৰ্লিয়ামেণ্ট যিটো এইটো পাৰ্লিয়ামেণ্টাৰী এফেয়াৰ্ছে কণ্ডাক্ট কৰে প্লেটফৰ্মটো যদি চাওঁ এইটো মাই ভাৰত পৰ্টেলত হয় আৰু এইটো কি NYPS নেশ্যনেল ইউথ পাৰ্লিয়ামেণ্ট স্কিম যিটো সিহঁতৰ নিজা এটা পৰ্টেল আছে তাতে হয় ফ'কাছ কৰা ক'ত কৰা হয় এইটো বিকশিত ভাৰতক ফ'কাছ কৰা হয় আৰু এইটো পাৰ্লিয়ামেণ্টাৰী ফ'কাছত কৰা হয় এইটো ডিস্ট্ৰিক্ট লেভেল ষ্টেট লেভেল নেশ্যনেল লেভেল তিনিটা ষ্ট্ৰাকচাৰত হয় আৰু এইটো ডাইৰেক্ট পাৰ্লিয়ামেণ্টতে কণ্ডাক্ট কৰা হয় আৰু এটা ইনিচিয়েটিভ আছে যেনেকৈ বিকশিত ভাৰত ইয়ং লিডাৰশ্বিপ ডায়লগ BVYD এনেকুৱা এটা ইউথ পাৰ্লিয়ামেণ্ট হয় য'ত আমাৰ ইউথসকলে পাৰ্টিচিপেট কৰে আই হোপ সকলোৱে বুজি পাইছা আজি বহুতকেইটা ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ টপিক আমি ডিছকাছ কৰিছোঁ তাৰে ভিতৰত সকলোতকৈ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ টপিকটো হৈছে জিঅ' ইকনমিক ফল্ট অফ US ইজৰাইল যিটো ষ্টেট অফ হৰমুজৰ ট্ৰেড বন্ধ হোৱাৰ কাৰণে আমাৰ ইণ্ডিয়াত কেনেকুৱা ধৰণৰ ইকনমিক ইম্পেক্ট হৈ আছে আৰু হেতু কোনে কন্ট্ৰোল কৰি আছে বন্ধ কোনে কৰিছে ইৰানিয়ান ৰিভলিউশনাৰী গাৰ্ড কপছে বন্ধ কৰি IRGC বুলি কয় সিহঁতে বন্ধ কৰিছে আৰু সিহঁতে বন্ধ কৰাৰ লগে লগে আমাৰ ইণ্ডিয়ান ইকনমিৰ বা জিঅ' ইকনমিকৰ ওপৰত এটা ডাঙৰ ইম্পেক্ট পেলাইছে আই হোপ সকলোৱে বুজি পাইছা আজিলৈকে ইমানে থাকক থেংক ইউ এভৰিৱান অহাকালি আকৌ লগ পাম কিছুমান ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছৰ টপিক লৈ কেনে এইখিনি বস্তু তোমালোকে ৰিভিজন কৰিবা ভালকৈ ৰিভিজন কৰিবা আৰু আমাৰ এই গোটেই PDF খিনি যিমান কাৰেণ্ট এফেয়াৰ্ছ আজিলৈকে হৈছে গোটেই কাৰেণ্ট এফেয়াৰ্ছৰ PDF খিনি আমাৰ টেলিগ্ৰাম চেনেল আৰু আমাৰ Scordemy যিটো এপ আছে Scordemy এপত এভেইলেবল হৈ যাব আজিৰ পৰা থ্যাংক ইউ এভৰিৱান অহাকালি আকৌ লগ পাম নতুন টপিক লৈ কিনে